guys, welcome back to my channel. My channel lo apnalokok swagatam janaisu. Guys, aji mor school nai, gotike moi aji bhabisu ghorte eta ghorte thakim aru baki bi korim aru. Aru bhabisu aji eta recipe banam. Recipe mane haidi nuha mangho banam. Haidi nuha mangho, gotike apnalokok dekham kinu haidi nuha mangho. Okay guys, then sai thakok video tu. কঠাল তো বাসা হৈ গৈছে ধুনিয়াকে কাটিছো সাউক ধুনিয়াকে গাইস আপোনালোকে সাউক মান ধুনিয়াকে আঠাখিনি গুছি গল মই নেমুৰ এনেকে ঘহি দিছো সাউক ইয়াতে আলু পিয়াজ এনেকে কাটি লৈছো তো মশলা পেস্ট আৰু এটো মুছিটো কাটি মই এনেকে বয়ল কৰি থৈ দিছো Hello, recipe. Bonai asu fry hoye gol. Etia pani dilu jas utuli asse. Guys, yar recipe ma description box odi dim. Apunal ke please sabo. Kene ke bonalu apunal ke sabo. Aru ene ke try koi bo pare. Jodi bisare. Okay, bolokson ki hoye asse apunal dekhai dio. Hoy cooking much cooking channel or karne video shoot koi asse. Ikarne try po tu ene ke dekha paise. Aru guys, ehi hoyse. ठीक है उतोली ऐसे तापर काम करी ऐसे बाइडो पूरा ग्रीन है तो कोठाल को सर प्राइम और कोठाल सिंगिलो Hey guys, মই এতিয়া ভাত খাও ভাইটি বলে ভাত খাওতে দেরি কৰিব কাৰণ কলেজৰ পৰা মেমে বলে ইয়াত খুৱাইছে গতিকে ভাত খাইতে ভাইটি দেরি হ'ব গতিকে মই পটককে খাইলো ভোক লাগিছে মই ৰাতিপুৱাৰ পৰা একো খোৱা নাই মানে পানীয়ে খাও ৰাতিপুৱা মই ভাত
নাখাওঁ আৰু শকত হৈ গৈ আছো যে লাহে লাহে দিনে দিনে মানে শকত হৈ গৈ আছো সেইকাৰণে বহুত ভাল লাগিছে একদম জ্বলা জ্বলা লাগিছে ন ভাল লাগিছে এতিয়া মোৰ খোৱা চাই ভাইটিৰ ভোক লাগি গ'ল মানে ভাইটি খাব গৈছে আৰু অ'কে গাইজ দেন মই অকণমান ৰেষ্ট লৈ লওঁ আৰু টিউচন আহিব অকণমান পিছত পিছত আপোনালোকৰ লগত পুনৰ লগ পাম বাই বাই গাইজ জাষ্ট টিউচন কৰি উঠিলোঁ পোৱালিকেইটাক ল'ব আহিছে মাহঁতে আৰু এই মৃগাংকই চাক ইমান ভাল পাইছে সিও টিউচন কৰি উঠিলে মাত্ৰ তাকে আৰু ইয়াতে বাইদেউ সৈতে বহি কথা পাতি আছে ময়ো অকণমান বহিম কথা পাতিম আৰু ইমান ধুনীয়া হৈ আছে এতিয়া মৃগাংকই যি ভাল পাইছে আৰু অ'কে গাইজ দেন মই ভিডিঅ'টো এইখিনিত এৰিছোঁ লগ পাম আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত আশা কৰিছোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ ভিডিঅ'ৰ পৰৱৰ্তী ন'টিফিকেশ্যন আপোনালোকে পাই যায় এবাৰ হাই কৈ দিয়া কি খাই আছা কি খাই আছা তোমাৰ ভাঙা দাঁতকেইটা দেখাই দিয়াচোন তাৰ দাঁত সৰিছে আৰু সেইকাৰণে অ'কে গাইজ দেন লগ পাম আপোনালোকক পৰৱৰ্তী ভিডিঅ' বাই বাই